হেল্ল' ভিউয়াৰ্ছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভাল আছে আৰু আমিও বৰ্তমান ভালেই আছোঁ। বহুদিন ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ কিছুমান ঘৰুৱা অসুবিধাৰ বাবে। থাম্বনেইল দেখি আপোনালোকে হয়তো গম পাইছেই। আৰু আমি যিদিনাখন এয়া নাৰ্চাৰী হোমৰ পৰা আহিছিলোঁ তেতিয়া ঘৰত আদৰোঁতে এয়া অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ, তাকে আপোনালোকক দেখুৱালোঁ। আজি এমাহ সম্পূৰ্ণ হ'ল, ভাবিলোঁ ভিডিঅ' এটা আপোনালোকৰ বাবে আগবঢ়াওঁ। আপোনালোকে চাই ভাল পাব বুলি ভাবিছোঁ। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু যিসকলে নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰি ল'ব, তেতিয়া মোৰ চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। তিনিদিন থকাৰ পিছতে আমি ঘৰলৈ আহিছিলোঁ আৰু বেটাৰো অকণমান গাটো বেয়া আছিলে, কাৰণে মই ভিডিঅ' দিয়া নাছিলোঁ। ঘৰত আহিও অকণমান অসুবিধা হ'ল আৰু এতিয়া ঠিকেই, ভাবিলোঁ আজি ভিডিঅ'টো দিয়েই দিওঁ আপোনালোকৰ বাবে। কেনে পাই জনাব আৰু শেষলৈকে চাই থাকক, আৰু মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। যিসকলে নতুনকৈ চাই আছে তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰিলোঁ,